স্বাগতম জনাইছো বিৰতিৰ পিছত আৰু আমি চৰ্চা কৰি আছো আলফাৰ সৈতে আজি কেন্দ্ৰীয় চৰকাৰৰ চুক্তি আৰু এই চুক্তিক লৈ হোৱা প্ৰতিক্ৰিয়া মোৰ সৈতে কল্পজ্যোতি নায়ক ডাঙৰী আছে এই ষ্টুডিঅ'ত অতিথিসকল আছে মই কল্পজ্যোতি নায়ক ডাঙৰীৰ ওচৰলৈ গৈছো আপোনাৰ প্ৰতিক্ৰিয়া আমি প্ৰথমে লৈছিলোঁ কিন্তু সামগ্ৰিকভাৱে প্ৰশ্ন উঠিছে যে এটা দুৰ্বলতম অৱস্থাত অতি দুৰ্বল চুক্তি কৰিছে আৰু ক'বলৈ গ'লে এক প্ৰকাৰ কেন্দ্ৰীয় চৰকাৰে যি দিছে তেওঁলোকে চহী কৰি আহিছে তাৰ বাহিৰে নিজাকৈ কোনো কৰিব পৰা নাই এক দুৰ্বল চুক্তি আৰু সকলোতকৈ ডাঙৰ কথা যে দীঘলীয়া সংগ্ৰামখনত 10,000 লোক মৰিছে 10,000 লোক বলি হৈছে মানে 10,000 কে সংখ্যাটো বেছি কিন্তু আলফাৰ পক্ষৰ পৰা আলফাৰ পক্ষত সদস্য হওক বা শুভাকাংক্ষী হওক এনেধৰণে 10,000তকৈ অধিক লোক মৰিছে আৰু দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে অসমৰ হাজাৰ হাজাৰ লোকে অত্যাচাৰ নিৰ্যাতনৰ সন্মুখীন হৈছে আৰু তৃতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই আলফা সদস্যসকল যিসকলে আত্মসমৰ্পণ কৰি হওক গ্ৰেপ্তাৰ বৰণ কৰি হওক বা অন্যান্য কাৰণত আহি আলোচনাত যোগদান কৰিলে তেওঁলোকে আৰু যিসকলে এতিয়াও আলফা স্বাধীনৰ লগত আছে তেওঁলোকৰ পৰিয়ালৰ অপৰিসীম কষ্ট বিপৰ্যয় দুৰ্যোগৰ সন্মুখীন হৈছে আৰু এয়া সকলো হৈছিল মাত্ৰ এই সংগ্ৰামখনৰ কাৰণে অজস্ৰ বিপদত আছে তেওঁলোকৰ কাৰণে আজি এই যে আলফা নেতাসকল যিসকলে বিভিন্ন সময়ত সংগঠনৰ সৈতে জড়িত হোৱাৰ ফলত তেওঁলোকৰ পৰিয়ালে দুৰ্ভোগ ভুগিছে সন্তানে দুৰ্ভোগ ভুগিছে পত্নীয়ে দুৰ্ভোগ ভুগিছে তেওঁলোকৰ জীৱন অস্থিৰ হৈ গৈছে কাৰণ তেওঁলোকৰ জীৱনৰ আটাইতকৈ উৎপাদনমুখী সময়ছোৱাত আটাইতকৈ সক্ৰিয় সময়ছোৱাত আলফা কৰিলে পিছত ওলাই আহি তেওঁলোকে আৰু যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ল সেইসকল লোকৰ বাবে কিন্তু চুক্তিখনত বিশেষ একো নাই মানে নাই বুলি স্পষ্টভাৱে ক'ব পাৰি তেওঁলোকৰ বাবে অন্ততঃ যে আমাৰ এই দলৰ সতীৰ্থ আমাৰ এই মানুহখিনি আছিল তেওঁলোকৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ কিবা এটা আনো আপোনালোকেও এটা সময়ত আলোচনা আগবঢ়াইছিল আপোনালোকৰ আলোচনাৰ পৰা অনুপ চেতিয়া ডাঙৰীয়া সোণৰ কলম লৈ গুচি গ'ল তাৰপাছত তেওঁ উভতি আহিল এইবাৰ বাংলাদেশ কাৰাগাৰৰ পৰা আৰু আজি খন্তেক সময়ৰ পূৰ্বে চেতিয়া ডাঙৰীয়াই কৈছে যে যদি মই এই চুক্তিখন এই আলোচনা নহ'ল হ'লে মই বাংলাদেশ কাৰাগাৰতে থাকিবলগীয়া হ'লহেঁতেন কল্পজ্যোতি নেওঁ আপোনালোকৰ আচলতে সংগঠনৰ নামবোৰহে সকলোৰে বাবে বৰ মুখত ফুটি উঠে হয় হয় কল্পজ্যোতি নেওঁ ডাঙৰীয়া যদি আপুনি শুনি আছে বিভিন্ন বিপৰ্যয়ৰ মাজেৰে আমাৰ লগতে জনসাধাৰণে যথেষ্ট কষ্ট স্বীকাৰ কৰাৰ পিছত আজি 40-45 বছৰ পাৰ হৈছে যদি দুৰ্বল স্থিতিয়ে হৈ আছে আৰু আমি জানো দুৰ্বল স্থিতিতে এতিয়া এতিয়া যিসকল আলোচনা কৰি আছে তেওঁলোকৰ কিন্তু দুৰ্বল স্থিতিত আছে তেওঁলোক জনবিচ্ছিন্ন হৈ আছে এই দুৰ্বল স্থিতিৰ পৰা চৰকাৰী অনুগ্ৰহত এখন চুক্তি কৰিব সেই চুক্তিখন অসমৰ স্বাৰ্থত কিমান ব্যৱহাৰ হ'ব সেইটো কিন্তু অলপ সন্দেহ আছে মোৰ সন্দেহ আছে মই নাজানো বেলেগৰ কি আৰু এই ইলেকশ্যনৰ আগতে কেইটামান মাহৰ পিছত আপোনাৰ লোকসভা নিৰ্বাচন হ'ব তাৰ আগতে এইখন চুক্তি লৰালৰিকে কৰিছে তেওঁলোকৰ চৰকাৰী অনুগ্ৰহত চৰকাৰে নিজস্ব ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে কৰিছে চৰকাৰৰ অসমীয়া জনসাধাৰণৰ অসমীয়া খেলুৱৈয়া মানুহৰ যে কিবা লাভালাভ হ'ব মই কিন্তু নাভাবো অৰ্থনৈতিক পেকেজৰ কথা কৈছে অৰ্থনৈতিক পেকেজটোতো ভাৰতবৰ্ষৰ এখন কেন্দ্ৰীয় চৰকাৰ হিচাপে অসমক বা এখন ৰাজ্যক কেনেধৰণে আগবঢ়াই নিয়াটো তেওঁলোকৰ দায়িত্ব আৰু কৰ্তব্যৰ ভিতৰত পৰে গতিকে এইটো চুক্তিৰ ভিতৰৰ বস্তু হ'বই নোৱাৰে আমাৰ দাবীটো কি আছিলে যে সাৰ্বভৌমত্ব সাৰ্বভৌমত্ব নাই সাৰ্বভৌমত্ব বা কিছু উলিয়াইছে কিন্তু অসমীয়া জনসাধাৰণৰ খিলঞ্জীয়া লোকসকলৰ যদি সুৰক্ষাও ব্যৱস্থা যদি এই চুক্তিখনত সুনিশ্চিত নহয় তেনেহ'লে এই চুক্তিখনক আমি চুক্তি হিচাপে কেনেকে মাৰিম আৰু চুক্তি কৰিব লাগে কাৰণেই চুক্তি কৰিব লাগিব তেনেকুৱা কথা নহয় মই চেতিয়া ছাৰক কেইবাবাৰো পাইছো চেতিয়া ছাৰক এই বিষয়ে আলোচনা কৰিম মই ছাৰক কৈছিলো যে যদি দুৰ্বল স্থিতিৰ পৰা যদি চৰকাৰী অনুগ্ৰহত চুক্তি কৰিবলগীয়া হয় তাতে চুক্তিয়ে কৰিব নালাগে আমি হাৰি যোৱা সৈনিক হিচাপে আঁতৰি আহিব লাগে যিসকল আছে জংঘলত তেওঁলোকে যদি পাৰে ভৱিষ্যতে কৰিব মোৰ কথাটো হ'ল তেনেকুৱা মোৰ কথাটো হ'ল যে ৰাজনৈতিক যিটো দাবী মূল দাবী তেওঁলোকৰ মতে যিটো মূল দাবী বুলি মই জানো যে খিলঞ্জীয়াৰ অধিকাৰ অসমত খিলঞ্জীয়াৰ ভূমি অধিকাৰ অসমত খিলঞ্জীয়াৰ সাংস্কৃতিক অধিকাৰ ৰাজনৈতিক অধিকাৰ এইখিনি যদি চুক্তিখনত সুনিশ্চিত কৰা নহয় বাকী এইবিলাক কথাটো ছেকেণ্ডেৰী কথা কিন্তু তৃতীয় পৰ্যায়ৰ কথা এই অৰ্থনৈতিক দাবী চাবি অৰ্থনৈতিক পেকেজ সাংস্কৃতিক পেকেজ এইটো ছাত্ৰ সন্থাৰ দিনতে দিছিলে ছাত্ৰ সন্থাৰ দিনত সেই শংকৰদেৱ কলাক্ষেত্ৰ পালোঁ বগী বিল পালোঁ লেপেটকটা পালোঁ এন আৰ এল পালোঁ সেইখিনি ঠিক আছে কিন্তু মূল যিটো বিষয় সেই বিষয়টো তেনেকেই গেতালা মাৰি আছে মূল বিষয়টো একো তাতো অন্তত মূল বিষয়ৰ ইস্যুটো উল্লেখ কৰা আছিলে ইয়াতে সেইটোও নাই গতিকে এই চুক্তিখন ইতিবাচক চুক্তি বুলি মই কেতিয়া নাভাবোঁ বহুত কেইজনে কৈছে এইটো এতিয়া দ্বিতীয় দৃষ্টি আশ্ৰয় কৈছে দুৰ্বল স্থিতিৰ পৰা ইয়াতকৈ আৰু একো নাপায় কৰিবই নালাগে দুৰ্বল স্থিতি যদি আছেই তেনেহ'লে আলোচনাই কৰিব নালাগে চুক্তিটো স্বাক্ষৰেই কৰিব নালাগে আমি হাৰি যোৱা সৈনিক হিচাপে আহিব লাগিছিল এইটোতো ভেকু ভাওনা বুলি মই ভাবিছো মই খুব ইতিবাচক কিবা ভাল হ'ব বুলি মই নাজানো এইটো
শাসকীয় পক্ষৰ ৰাজনৈতিক মুনাফাৰ বাহিৰে আন একো নহয় আৰু সশ চৌধুৰীয়ে যদি ক'ৰবাত ভগৱান বুলি কৈছে তেতিয়া ভুল কৰিছে এজন বিপ্লৱী চৰিত্ৰ এজন মানুহে এখন চৰকাৰক ভগৱান বুলি ক'ব এজন ব্যক্তিগত মানুহ ভগৱান বুলি ক'ব এইটো আমি মই মানে ভাল পোৱা নাই গতিকে চুক্তিখন সম্পৰ্কে মোৰ বৰ বিশেষ আনন্দ কৰিব পৰা বস্তু মই একো বিচাৰি পোৱা নাই হয় আপুনি সংযুক্ত হৈ থাকক পলা চাংমাই ডাঙৰীয়া আলফাই যি স্বাধীন অসমৰ দাবী কৰিছিল সেয়া বাৰু তেওঁলোকে পৰিত্যাগ কৰিছে ইতিমধ্যে কিন্তু আত্মনিয়ন্ত্ৰণৰ অধিকাৰ আপোনালোকে জে ৱাই চি পিয়েও বহুদিনৰ পৰা কৈ আছিল আত্মনিয়ন্ত্ৰণ পূৰ্ণ স্বায়ত্ত শাসন দ্বি নাগৰিকত্ব বা তেনেধৰণৰ এটা সমপৰ্যায়ৰ ব্যৱস্থা কিন্তু সেইবোৰ দাবীলৈকো বিষয়বোৰ নগ'ল আনকি খিলঞ্জীয়াৰ সুৰক্ষাটো আমি মাত্ৰ চৰকাৰে ইতিমধ্যেই কৰা সমষ্টি পুনৰ গঠনতেই সীমাবদ্ধ হৈ থাকিবলগীয়া হ'ল দুৰ্ভাগ্যজনক আপোনাৰ প্ৰতিক্ৰিয়া আপুনি কেনে ধৰণে লৈছে পলা চাংমাই মই আহিম পলা চাংমাই ওচৰলৈ মই সুনীল নাথাকৰ ওচৰলৈ আহিছোঁ হয় এটা দুৰ্ভাগ্যজনক কিন্তু মোৰ সদায় এই কথাটোত এটা দুখ থাকি যাব বা সকলোৰে দুখ থাকি যাব যে যিসকল আলফাৰ আপোনালোকৰ নেতা সদস্য বিভিন্ন হয় আপোনালোক বাৰু অলপ ডাঙৰ ডাঙৰ নেতা আছিল আপোনালোক চলি কৰি আছে আপোনালোকৰ এটা নাম আছে আপোনালোকে এটা ধৰণে চলি থাকিব পাৰিছে কিন্তু যিসকল সাধাৰণ গোটেই জীৱনটো তেওঁলোকৰ শেষ হৈ গ'ল কাৰোবাৰ ল'ৰা ছোৱালী পৰিয়াল ইত্যাদি আছে মই কালি মই গোটেই ফটোখিনি উলিয়াই চালোঁ মোৰ হাতত আলফা সদস্যৰ বিভিন্ন সময়ৰ শিবিৰৰ ফটোবোৰ আছিলে মই ফটোবোৰ উলিয়াই চালোঁ ল'ৰা ছোৱালীবোৰ দেখিলোঁ মোক কোনোবাই মোৰ দুই এজন সতীৰ্থক মই যেতিয়া দেখুৱালোঁ ইয়াতেই তেতিয়া তেওঁলোকে ক'লে এইবোৰ ল'ৰা ছোৱালী বা আজি কি হ'ল তেওঁলোক বা কোনখন জগতত আছে কেনেকৈ আছে কেনেকৈ জীয়াই আছে জীয়াই আছেনে নাই মহিলাসকল যুৱতীসকল আছিল তাত কেম্পত মোৰ যথেষ্ট ফটো আছে বহু সংখ্যক শিবিৰৰ গ্ৰুপ ফটোজ মোৰ আছে বিভিন্ন সময়ৰ গতিকে তেওঁলোকৰ বাবে উল্লেখযোগ্য একো নাই এই ত্যাগৰ বিনিময়ত তেওঁলোকে কিবা এটা পোৱা নিশ্চিতভাৱে পাব লাগে সেই পৰিয়ালসমূহ ইমান কষ্টৰ সন্মুখীন হৈছে আৰু বিশেষকৈ এই যিসকল নিৰ্যাতিত যিসকলে হয়তো আলফাৰ প্ৰত্যক্ষভাৱে সদস্য নাছিলে কিন্তু আলফাক সমৰ্থন কৰিবলৈ যাওঁতে বিভিন্ন ধৰণে নিৰ্যাতিত হৈছে তেওঁলোকৰ ক্ষেত্ৰতো আলফাই কিবা এটা চৰকাৰৰ পৰা আদায় কৰিব পাৰিব লাগিছিলে সেইটো নিশ্চিত আজি এই যে আমাৰ দৰং জিলাৰ ডিপিলাৰ ওচৰত ডিপিলা চৌকাত পথাৰত হাল বাই আছিল তেওঁলোককেইজনে সেনাবাহিনীৰ লোকে আহি পেলাই মাৰি থৈ গুচি গ'ল মই আমাৰ আমাৰ ফালে গাঁৱৰ ফালে আমি কিছুমান ঘটনা কাভাৰ কৰিছিলোঁ বিয়া এখনৰ কাইলৈ বিয়া আজি ৰভা বনাই আছে গাঁৱৰ মানুহে তেতিয়া এনেকৈ পেণ্ডেল নিদিয়ে গাঁৱৰ মানুহে কাম কৰিছে তালৈ আহিলে খেদি খেদি গৈ এটা ল'ৰা মাৰিছে পথাৰখনত তেওঁ মোৰ ক্লাছমেট আছিলে মানে আমি একে বেটছৰে তেনেকুৱা ধৰণৰ বা অজস্ৰ ঘটনা আমি দেখি আহিছোঁ তেওঁলোকৰ এজন সৰু ভাতৃ আছিল মই যেতিয়াই লগ পাওঁ তেওঁ মোৰ কনিষ্ঠ পঢ়া শুনাত পিছলৈ তেওঁৰ চকুত সদায় এটা বেদনা আক্ৰোশ এটা মই সদায় দেখা পাওঁ এইখিনি মানুহৰ কাৰণে কিন্তু অন্তত বাকী কিবা কৰক নকৰক হয় অসমৰ জাতীয় জীৱনৰ বাবে অসমৰ মানুহৰ অধিকাৰৰ বাবে কৰিব নোৱাৰে নাই কিন্তু যিসকলৰ সংগ্ৰামৰ বাবে তেওঁলোকো জগৰীয়া হয় আজিতো মানুহ যাওঁতে অৰবিন্দ ৰাজখোৱাৰ নামত গৈছে অনুপ চেতিয়াৰ নামত গৈছে বা পৰেশ বৰুৱাৰ নামত গৈছে তেওঁলোকৰ বাবে কিন্তু তেওঁলোকে এইখন চুক্তিৰ দ্বাৰা কিবা আনিব পাৰিব লাগিছিল আৰু তেওঁলোকৰ বাবে কিবা এটা কৰাটো কিন্তু জৰুৰী আছিল এই নশইকীয়া ডাঙৰীয়া অলপ আগত সুনীল নাথ ডাঙৰীয়ে যেনেকৈ কৈছে যে যিখিনি মানুহ সংগঠনত থাকি পেলাই নিৰ্যাতিত হৈছে নাইবা শ্বহীদ হৈছে নাইবা পংগু হৈছে মানে সামৰিক অত্যাচাৰ খাই পেলাই সেইখিনিতো আছেই তাৰ লগত যিখিনি মানুহে মই অলপ আগতেই কৈছোঁ যে যিখিনি মানুহে ঘৰত এসাঁজ ভাত খাব দিছিল কাৰোবাক সেই কথা গম পাই পেলাই সেই ঘৰ ভাঙি পেলাইছে মানুহক মাৰি অত্যাচাৰ কৰি হাত ভৰি ভাঙি পংগু কৰি পেলাইছে তো সেনেকুৱা হাজাৰ হাজাৰ মানুহ গোটেই অসমৰ প্ৰত্যেকখন গাঁৱতে আছে কাৰণ সামৰিক দমন যেতিয়া আৰম্ভ কৰিছে 1990ত সিহঁতে মানে এইটো অলপ আগতে মই কৈছোঁ যে গ্ৰছ হিউমেন ৰাইটছ ভায়লেশ্যন হৈছিলে তাৰমানে ব্যাপক হাৰত মানৱ অধিকাৰ উলংঘা কৰিছিল তেওঁলোকে তাৰমানে এইটো সিহঁতে এটা মানে ছিষ্টেম বনাই লৈছিল যে দে ৱান্ট টু টেৰৰাইজ দ্য পাব্লিক মানে সন্ত্ৰাসিত কৰি পেলাই যে আলফাক তহঁতি প্ৰশ্ৰয় নিদিবি আলফাক ভাত নোখোৱাবি তো সেই নিৰ্যাতিত নাইবা বিধ্বস্ত হৈ যোৱা পৰিয়ালৰ কাৰণে তাৰমানে এই চুক্তিখনত একোৱেই নাই এই যে 1.5 লাখ কোটি টকাৰ অন্তত মানে 20-30 হাজাৰ কোটিমান টকা ৰাখিব লাগিছিল এই নিৰ্যাতিত পৰিয়ালবিলাকৰ কাৰণে যে ইমিডিয়েট তেওঁলোকে ৰিলিফ পায় যেনেকৈ শ্বহীদবিলাকৰ পৰিয়ালক এ জি পি গভৰ্ণমেণ্টে দি থাকিলে পিছত এককালীন সাহাৰ্য ঠিক তেনেকৈ
আলফার যিবুল শহীদ বা যিখিনি পরিয়াল এনেকে ক্ষতিগ্রস্ত হয়েছে আলফা সমর্থন জনায় নতি সমর্থন বা আই সি এল আর ভাত কোয়াইছে একদিন থাকিব দিছে সেই বিরস্ত হয়ে যাওয়া পরিয়ালক এককালীন সাহায্য এই প্যাকেজ থাকিব লাগিছে আর ভাত খাওয়ার কারণে কি ভয়ঙ্কর পরিস্থিতি সৃষ্টি হয়েছে উমা গগৈ পরিয়াল উমা গগৈ পরিয়াল তো মই কেস করেছি আপনি কেস করেছে তো গোটেই পরিয়াল তো মারি পেলালে বম লগাই দিছে ধর্ষণ করেছে বম দ্বীপ ছোৱালী দুজনী দুজনী ছোৱালী মানে গাভৰু ছোৱালীক আৰু আমি ৰাজু বৰা বনিবাই দত্তৰ কথাটো আৰু আমাৰ সকলোৱে জানে সকলোৱে আজি তাৰিখটো আজি আপোনাৰ ইয়া দৃষ্টিৰাষ্ট্ৰ বহি আছে তেওঁ ঘৰলৈকে মই গৈছিলো এটা গোটেই জংগল এৰাবাৰী তাৰ গোটেই পৰিয়ালটো ৰাতিৰ ভিতৰত নিজে ফুটো মিটিংগা দুই মাৰি একে অৱস্থা এজন ভায়েক আছিল অলপতে তেওঁ লুকালে তে পৰিয়ালবিলাক কেনেকে সেই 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 গৈছে এই কণমানি সৰু ল'ৰা এটা আছিল ভাস্কৰ বুলি এতিয়া নিৰ্দিষ্ট ভাস্কৰ ৰীতি নীতিকো আমাক কবলৈ দিয়া নাছিল সৎকাৰ কৰিবলৈ দিয়া নাছিল আদ্য শ্ৰাদ্ধ পাতিবলৈ দিয়া নাছিল আমি আদালতৰ অনুমতি লৈ সেইবিলাক অঞ্চললৈ গৈছোঁ মৃতদেহ আনিছোঁ মৃতদেহ ঘৰৰ পৰা ল'ৰাজন লৈ গৈছে বৰ বেয়া পৰিস্থিতিত মই নগাঁৱৰ সাংবাদিক আছিলোঁ আপোনাক মই দুখিত ইণ্টাৰেপ্ট কৰিছোঁ তাৰ জ্বলাই দিছিল নগাঁৱত মই গ্ৰাম্য সাংবাদিক মই তাত তেতিয়া গাঁৱৰ সাংবাদিক আছিলোঁ আৰু মই তেতিয়া দেখিছোঁ নগাঁৱত আৰু সেই সময়ছোৱাটো নগাঁৱত হত্যা মানে বিভীষিকা আৰু অত্যাচাৰৰ মই মই নিজে চেণ্ট্ৰেল আছামৰ এটা কুখ্যাত নটৰিয়াছ কনচেনট্ৰেশ্যন কেম্প নিচিনা হৈছিল মহকুলী কেম্প এতিয়া য'ত নগাঁও মেডিকেল কলেজখন হৈছে তাত মোক ৰাখি থৈছে সৌভাগ্যবশতঃ সেইদিনাখন যদি উপায়ুক্তৰ কাৰ্যালয় ঘেৰাও নকৰিলে হ'লে তালৈ মহিলাৰ দল নগ'লে হ'লে তালে মই ওলাই আহিব নোৱাৰিলোহেঁতেন গতিকে মোৰ মানে মই নিজেই সেইটো অভিজ্ঞতা পাইছোঁ সেইটো সময়ছোৱাত আৰু কোনো কথা নাই কোনো গোচৰ নাই কোনো কাহিনী নাই কোনোবাই কোনোবাই কিবা এটা কথা কৈ দিলে কোনোবাই আক্ৰোশত কথা এটা কৈ দিলে সঁচা হ'ল মিছা হ'ল আৰু কেতিয়াবা এনেকুৱা হয় কবিৰঞ্জন শইকীয়া মোৰ কলেজৰ ছিনিয়ৰ যে আমি একেখন কলেজত পঢ়া একেলগে ডিবেট ইত্যাদি কৰিছোঁ লগ পাই থাকোঁ পিছত যদি আলফা হয় একেটা নগাঁওখনত সৰুতে চহৰ মই লগ পাওঁ কথা বতৰা পাতোঁ আৰু সেই কথাটো মই কেতিয়াও অস্বীকাৰো কৰা নাই যে মোৰ বন্ধু এজন মই লগ পালে কি আৰু এতিয়া কবিৰঞ্জন আলফাৰ সদস্য হ'ল বুলি মই পৃথিৱী দেখুৱাই পেলাই গুচি যাম ক'ৰবাত যদি কবিৰঞ্জন ভোকত থাকে তেনেহ'লে মই সি যদি মোক কয় যে মই ভাত খাবলৈ পোৱা নাই মই তেনেহ'লে নকম নেকি যা মই ভাত এসাঁজ খুৱাই পঠাইছোঁ নিশ্চিতভাৱে মই কেতিয়াও সেই কথাটো অস্বীকাৰো কৰা নাই কিন্তু তাৰ কাৰণে মই দেখিছোঁ যে কেনেকৈ পলিচি কৰি প্লেন কৰি হাৰাশাস্তি কৰে মোৰ বাৰু মই সাংবাদিক আছিলোঁ পৰিস্থিতি এটা আছিল মোৰ অগ্ৰজ সাংবাদিকসকলে মোক ছাপৰ্ট কৰিছিল বৰাকমণি আজি সুনীল নাথ সিদ্ধাৰ্থ ফুকন আমি জে বি আইন মহাবিদ্যালয় একে একে ছাত্ৰকে মোতকৈ কনিষ্ঠ আছিলোঁ তেওঁ যেতিয়া আলফাত গ'ল চাই মানে কি নাম ল'লা তুমি সিদ্ধাৰ্থ ফুকন তেওঁৰ লগত তাই মোৰ কণ্টেক্টত থাকে বহু খা খবৰ আমি যোগাযোগত থাকোঁ আজি এওঁৰ লগত মই কথা পাতোঁ সেইখন মোৰ কলেজ আৰু মেক্সিমাম ল'ৰা আছু কৰা যুৱ ছাত্ৰ পৰিষদ কৰা অসমৰ লগত আমি পোৱা গতিকে আমাৰ লগত এই একে জাতীয় মানুহে গৈ আমাৰ ঘৰতো কোনো সামৰিক বাহিনীৰ লগত লৈ গৈছে একে জাতীয় এই সংগঠন কৰা কিছুমান অৰ্ডিনেৰী ইকুইপমেণ্ট কৰা কিছুমান ল'ৰাই মোৰ ঘৰত কোনোবা কেইবাৰ আজমি নিছে তো এইবিলাক আমি হেৰাছমেণ্ট খাইছোঁ কিন্তু তাৰ প্ৰতিফলত আজি মই ৰিজাল্টটো পাইছোঁ এয়া গতিকে আমি কেতিয়াও কেতিয়াও অলপ ইণ্টাৰভিউ কৰিছোঁ যে আৰ্থিক পেকেজটোত যিখিনি মানে আমাৰ নিজৰ যিটো পৰিয়াল আছে মানে বিশেষকৈ শ্বহীদ সি আমাৰ সংগঠনৰ ফালৰ পৰা সংগঠনৰ সদস্য হওক বা আমাৰ শ্বেল্টাৰ লোৱা কোনোবা শুভাকাংক্ষীয়ে হওক বা আমাৰ ফালৰ পৰা তেওঁ হয়তো সংগঠনৰ নীতি নিয়ম ভংগ কৰি কেতিয়াবা গুৰুতৰ অপৰাধ কৰাৰ বিনিময়ত সংগঠনৰ ফালৰ পৰা যিবিলাক মৃত্যুদণ্ড দিয়া হৈছে ই সকলোবিলাকক শ্বহীদৰ শিতানত লৈ যোৱা হৈছে মই যিটো গম পাইছোঁ আৰু আৰু সি সেইধৰণে তেওঁলোকে যিবিলাক ডিজিগনেটেড কেম্প আছে তেওঁলোকৰ কামাণ্ডাৰবিলাকক এটা মানে জাননী দিছে সি গোটেই তথ্যবিলাক সংগ্ৰহ কৰাৰ কাৰণে আৰু মলৈ গৈছে সি তথ্য সংগ্ৰহ কৰাৰ যিখন নটিচ তো শ্বহীদৰ শিতানত থকা ব্যক্তিসকল আৰু এই সংগ্ৰামৰ লগত জড়িত হৈ থকা বা সহযোগ কৰা যিমানখিনি নিৰ্যাতিত পৰিয়াল আছে কাৰোবাৰ মানে গুলি লাগি আপোনাৰ হাতখন পংগু হৈছে কাৰোবাৰ ভৰি নষ্ট হৈছে কাৰোবাৰ চকু নষ্ট হৈছে বা কোনোবাই এতিয়াও ঘনীয়া হৈ আছে মানে শাৰীৰিকভাৱে অসুস্থ ঠিক তেনেকুৱা ব্যক্তিবিলাকৰ নাম সংগ্ৰহ কৰা হৈছে আৰু তেওঁলোকক আৰ্থিক সাহাৰ্য দিয়াৰ পোষকতাটো কৰা হৈছে লগতে যিবিলাক সতীৰ্থতা আমাৰ সহযোগী বা পাব্লিকৰ মানুহে এতিয়াও বিভিন্ন ধৰণৰ কেছত গৈ থাকিব লগা হৈছে এই সংগ্ৰামখনত
সহযোগিতা বা সমর্থন করার বিনিময়ত তেওঁলোকৰ কেছৰ নম্বৰ বিলাক লোৱা হৈছে আৰু ইয়াত হয়তো কিন্তু জেনেৰেল এমএনএছি বা সেই পৰ্যায়ৰ কোনো ধৰণৰ কথা আপুনি বিচাৰে কিন্তু ইয়াত ইয়াত উল্লেখ কৰা নাই হলে ভাল আছিল কথাটো কিন্তু হেতু থাকিব বুলি প্ৰথম আলফা যাওঁতে যিঘৰ মানুহৰ ঘৰত তেখেতৰ দুৰ্সম্পৰ্কীয় আত্মীয় গাখীৰ চাখীৰ কোৱাই মহৰ গাখীৰ কোৱাই ৰাখিছিল পিছত গৈ আলফাৰ দুজন সদস্যই তেওঁক মৃত্যুদণ্ড দিছে গতিকে এনেকুৱা এটা ঘটনা হ'ল পিছত বোলে কৈছে মোৰ পৰিয়ালৰ মানুহ বাইদেউহঁত হয় মোক কেনেকে মানে গালি চালি পাৰি মানে হেৰি কৰিছে নিৰ্দোষী মানে পৰেশ বৰুৱা সহজ প্ৰথম দলটো যেতিয়া বাহিৰলৈ গৈছে বিদেশলৈ ট্ৰেইনিঙৰ কাৰণে গৈছে সুনীল ডাঙৰীয়াই জানিব বিতংকাই এনেকুৱা ঘটনাও হৈছে কিন্তু গতিকে বৰ বিপদজনক ৰূপ এটাত আছে কিন্তু যদি আছে ভাল হয় হয় উল্লেখ কৰা নাই কিন্তু আলফা সম্পৰ্কীয় বিষয়সমূহ কাভাৰ কৰিছো মই পৰিয়ালবোৰৰ দুখ বেদনা দেখিছো এই ল'ৰা ছোৱালীবোৰ মই চিনি পাওঁ মাজে মাজে কিছু ল'ৰা ছোৱালী ওচৰলৈ আহে কথা বতৰা পাতো মানে সংগঠনৰ সদস্যসকলৰ এটা দাবী নেতৃপক্ষলৈ কাৰণ লিষ্টটো তেওঁলোকে লৈছে আমিও দিছো আৰু আপোনালোকৰ হাতত ক্ষতিগ্ৰস্ত হোৱা সকলো মোৰ এনেকুৱা লাগিছে যে তেওঁলোকক চাকৰি দিব নোৱাৰো বুলি মানে কৈছে যে চাকৰি সংস্থাপন নহ'ব কিন্তু ফাইনেন্সিয়েল এইড গ্ৰান্ট বা অন্যান্য ধৰণৰ গভৰ্ণমেণ্ট স্কিম স্কিম এনেকুৱা দিব বুলি তেওঁলোকে আনিছে কিবা এটা মোৰ মোৰ ধাৰণা হৈছে মই প্ৰাথমিকভাৱে যি দুই এজনৰ লগতহে কথা পাতিব পাৰিলোঁ কাৰণ চুক্তিখন হৈছে আৰু আমি চলে সোমালোঁ কিন্তু মই যিটো খবৰ পাইছোঁ যে তেনেকুৱা কিবা কিবি প্ৰভিজনছ আছে এতিয়া কিমান আছে কিমান ভালকৈ আছে ল'ৰা ছোৱালীবোৰ কলেজ পঢ়িব পৰা হৈছে বহুতৰে তেওঁলোকক যথেষ্ট সমৰ্থন লাগিব কিমান আছে সেইটো লাগিব পলাচাং মাইনাঙৰীয়া আপুনি যদি সংযুক্ত হৈ আছে আপোনাৰ বক্তব্য হেল্ল' পলাচাং মাই শুনি আছো কওক হয় হয় নাই মূল কথাটো হ'ল ডেভেলপমেণ্টটো আচলতে আজিৰ চুক্তিখনৰ আলোচ্য বিষয় বা ই ইছ্যু হ'বই নোৱাৰে এতিয়া আমি সকলোৱে জানো থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিৰ যিবিলাক দেশ সেই দেশবিলাক অবাধ গতিত এতিয়া এনেধৰণৰ কনষ্ট্ৰাকশ্যনৰ কাম চলিছে ডেভেলপমেণ্ট হৈছে অসমত হৈছে বিহাৰত হৈছে উত্তৰ প্ৰদেশত হৈছে চুবুৰীয়া ৰাজ্য আমাৰ যিবিলাক ৰাষ্ট্ৰ সেই ৰাষ্ট্ৰবিলাকতো হৈছে ডেভেলপমেণ্টটো ইছ্যু হ'বই নোৱাৰে প্ৰধান কথাটো হৈছে পলিটিকেল ছেফগাৰ্ড অসমীয়া মানুহ আজি অস্তিত্ব সংকটৰ দুৱাৰদলি গতিকে আমি আমাৰ অস্তিত্ব কেনেধৰণে আমি ৰক্ষা কৰিব পাৰিম সেইটোহে আচলতে ইছ্যু কেনে কি কি কাৰণত এই অস্তিত্ব সুৰক্ষিত হ'ব পাৰে আমি ৰাজনৈতিক যিটো আমি ছেফগাৰ্ডৰ কথা কৈছো সেই ছেফগাৰ্ড পালে আমাৰ অস্তিত্ব সুৰক্ষিত হ'ব পাৰে ভূমিৰ ওপৰত অসমীয়া মানুহে অধিকাৰ পালে আমাৰ অস্তিত্ব সুৰক্ষিত হ'ব পাৰে ভূমিৰ ওপৰত যদিও তাতে সন্নিৱিষ্ট কৰা হৈছে এইটো মই ভাবো আমাৰ অসমীয়া মানুহক খিলঞ্জীয়া মানুহক ভূমিৰ ওপৰত অধিকাৰ প্ৰদান কৰিব পৰাকৈ তেনেধৰণৰ সন্নিৱিষ্ট তাত বিষয়সমূহ সাব্যস্ত কৰা নাই কাৰণ ইয়াৰ ওপৰত আমাৰ অসম বিধানসভাতে আইন পাছ কৰি কেৱল মাত্ৰ খিলঞ্জীয়া মানুহে খিলঞ্জীয়া মানুহৰ মাটি কিনিব পাৰিব বিকিব পাৰিব এনেধৰণৰ যিবিলাক বিষয় এই বিষয়বিলাকে জাতিটোক ক'ৰবাত সুৰক্ষিত কৰিলেহেঁতেন আৰু অবাধ গতিত প্ৰবজন আৰু অবাধ গতিত আগ্ৰাসন যিটোৰ কাৰণে আলফাৰ জন্ম হৈছিল পৰৱৰ্তী পৰ্যায়ত সাৰ্বভৌমত্ব বিষয়টো তাত জড়িত কৰিছে সেইটো এটা সুকীয়া কথা কিন্তু বহিৰাগত আৰু প্ৰবজিত এই বহিৰাগত আৰু প্ৰবজিত মানুহবিলাকক কেনেকৈ ৰোধ কৰিব পৰা যাব সেই বিষয়টো সম্পৰ্কত যদি এই চুক্তিখনত থাকিলেহেঁতেন তেনেহ'লে আমি জাতিটো সুৰক্ষিত হ'লোহেঁতেন ডেভেলপমেণ্টটো জাতিটো সুৰক্ষিত নকৰে সেই কথাটো আমি সকলোৱে কৈ আছো যে ডেভেলপমেণ্ট দেশখনত চবতে হৈছে উন্নয়নো লাগিব পলাচাংমাই ডাঙৰীয়া আমাক উন্নয়নো লাগিব আৰু আমাক উন্নয়নৰ বাবে বিভিন্ন প্ৰজেক্টছো লাগিব এতিয়া আই এম এখন হ'লে আই আই টিখন হ'লে যেনেকৈ কিছু আমাৰ যুৱক যুৱতীও আসন পায় আৰু ইয়াতে আই আই টিখন দেখি আমাৰো আগ্ৰহ এটা জন্মে যে আমি পৰীক্ষাটো দি চাওঁ সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষা হ'লে আমি একেবাৰে কাইলৈ যদি এটা ৰেলপথ হৈ যায় উজনি অসমলৈকে যদি আমাৰ 6-lane 8-lane হাইৱেজ হৈ যায় সেইবোৰ আমাৰ কাৰণে বেয়া নহ'ব নিশ্চিতভাৱে ভাল হ'ব আজি আৰু চৰকাৰখনে একো নিদিয়া অৱস্থাত যদি কিবা এটা দিবলৈ আহিছে তাকো আমি একেবাৰে নিগেট কৰি দিলে সেইটো এটা ঠিক কথা নহ'ব যে আমি একে ডেভেলপমেণ্টটো আৰু আমাক কৰিবই লাগিব কাৰণ কৰিয়েইতো থকা নাই আমিতো কিছুমান সৰু সুৰা বস্তুৰ কাৰণে আন্দোলন কৰি থাকোঁতেই আমাৰ গোটেই জাতিটোৰ যোৱা এটা শতিকা বা যোৱা 70 বছৰ ইমান দীঘলীয়া সময় পাৰ হৈ গৈছে 70 বছৰ কিন্তু এইটো কথা ঠিক যে সংগ্ৰামখনৰ পৰা যিটো পাবলগীয়া আছিল সেইটো হোৱা নাই
হেনকে কইছো আমাৰ যেটো ৰাজনৈতিক যেটো অধিকাৰ পলিটিকাল সেফগার্ড জাতিৰ অস্তিত্ব সংকটৰ দুৱাৰ জাতিটো উদ্ধাৰ কৰিবলৈ হলে আমি ৰাজনৈতিকভাৱে অধিকাৰ পাব লাগিব ডেভেলপমেণ্টৰ জৰিয়তে জাতি সুৰক্ষিত আমি কৰিব নোৱাৰো কৰিবলৈ গলে আমি কৈছো যেটো কথা আজিৰ সকলোবিলাক পেনেলিষ্টে যেটো কথা কৈছে পলিটিকাল যেটো সেফগার্ড পলিটিকাল সেফগার্ডে যদি এই চুক্তিবিলাকত নাথাকে চুক্তিত নাথাকে তেনেহলে মই ভাবো এটা সহস্র সংগঠনে চল্লিশ বছর সহস্র পন্থারে দশ বারো হাজার মানুষ প্রাণ শেষ হওয়ার পিছত বা শহীদ হওয়ার পিছত যখন চুক্তি হয়েছে এই চুক্তিখনের বিষয়ে নিশ্চয় মানুষের উৎসাহ থাকিব লাগিছিল আজ সমগ্র অসমত এই বিষয়ে সাংঘাতিক একো উৎসাহ নাই একো নাপায় বলে এই কথা আমি সকলে জানো আগতেও কিন্তু আলোচনা করবলে গৈছে চুক্তি করবলে গৈছে যেটু বিষয় মূল যেটু বিষয় যে জাতির সুরক্ষিত ভবিষ্যৎ সেই বিষয়টোর বিষয়ে যদি আপনি তাতে একটা বাক্যও তাত অন্তর্ভুক্ত নহয় তেতিয়াহলে মই ভাবো এই চুক্তিখনের প্রাসঙ্গিকতা কিমান এই চুক্তিখনে কিমান পর্যায়লৈকে জাতিটো সুরক্ষিত করব সেটা সবাই নিশ্চিতভাবে সন্দেহ প্রকাশ করব বা করেছে হ্যাঁ এটা গুরুত্বপূর্ণ কথা দিগন্ত কুঁয়ার ডাঙরিয়া সংযুক্ত হয়ে আছে মূর সুত্রে কুঁয়ার ডাঙরিয়া যদি আপনি মূল বক্তব্য শুনে আছে এই বিষয়টো এটা এটা প্রশ্নের প্রতারণা হব কিন্তু আমি এই কথাটো এটা কথা কব পার একেবারে ক্ষীণ শেষ মুহূর্তলৈকে আমি যেতিয়া এই বিষয়টোক লৈ চর্চা করেছিল সুধিছিল বেশিরভাগ লোকেই কৈছিল যে তেওঁলোকেতো মূল দাবী সমূহ এৰিছে যে বোলে আমি কাখনৰ পৰা অসমখন বাদ দিলো বা আমি ক্লজ সিক্স কমিটির প্রতিবেদনখন একসেপ্ট করে ললো বা হরিশঙ্কৰ ব্ৰহ্মৰ কমিটিখনকে আমি একসেপ্ট করে ললো বা একদম অতি এখন বিশুদ্ধ এনআরসির কারণে আমি পথ মুকলি করলে এনেকা ধরনের কিনা কেটামান কথা হয়ে যাব পারে বলে এটা সকলে ধারণা করেছিল যে সেইখিনি বারো আমি নাপাও কিন্তু ইমানখিনি হয়তো আমি পাই যাব পারো এনেকা ধরনের একটা কথা থাকিল কিন্তু এটা আমি ভূমির অধিকারটো কিছু পরিমাণে আইনগত সুরক্ষার বাইরে আন তেনেকা বিষয় সাগে আমি পোয়া নাই বা নাপাম গোটেই চুক্তিখনের ডিটেলস মো হাতত নাই কিন্তু এটা কথা ঠিক বাকি প্যানেলিস্টসকলে কৈছে যে অসমীয়া জাতিয়ে ইমান ত্যাগৰ বিনিময়ত বিচাৰিছিলে কি যে অসমীয়া জাতিৰ যেটো সুৰক্ষা সেইটো সাংবিধানিক সুৰক্ষাৰ ব্যৱস্থাটো তেওঁলোকে এই চুক্তিখনত কৰিব লাগিছিলে উল্লেখ কৰিব লাগিছিলে এটা ইকনমিক পেকেজে জাতিটো সুৰক্ষিত নকৰে কিন্তু সেই সেই কথাটো কিন্তু স্পষ্ট এটা গুরুত্বপূর্ণ বিষয় আহিল কিন্তু এটা কথা ঠিক যে আমি এটা আমি উত্তর পূর্বাঞ্চলত দুই ধরনের চুক্তি দেখিছো এটা ধরনের চুক্তি দেখিছো যে নাগা চুক্তি এটা সময় পঁয়সত্তর চনত হল তারপর আহি পিছত রাজীব গান্ধীর দিনত হল তারপর সমাধান ওলা নাই এটাও সংগ্রাম চলি আছে ইয়াত ফ্রেমওয়ার্ক এগ্রিমেন্ট দেখিছো আমি অসমতে দেখিছো কার্বি আংলংৰ লগত তিনিখনমান চুক্তি হয়েছে বেলেগ বেলেগ সংগঠনের লগত ডিমা হাসাওত আমি তেনেকুৱা দেখিছো বিএসি চুক্তির পৰা বিটিআর চুক্তিলৈকে আমি তিনিখন চুক্তি আমি তাতো দেখিছো গতিকে কিন্তু এক এক সময়ত আমি মিজোরাম চুক্তিও দেখিছো তেওঁলোকে কিন্তু শান্তি প্রক্রিয়া চামিল হয়ে মিজোরাম হয়েছে গতিকে এনে কথা হল যে আন কি নহক এটা এই লোকসকলের আশা আকাঙ্ক্ষা আজি অন্ত পড়ল আর যখন আলোচনা করিম বলে ওলাই আছে আর গম পালে যে ইয়ার পাছত নাই কেদার সকলে হোক লিডার সকলে হোক যে আজি আমার শেষ হল আর আর একটা কথা কোরবার বোলে এই ইতিহাসে আমার জাতিটুকু একটা শিকরি দিছে যে আমিও আমার আকাঙ্ক্ষা বিলাক আমি কিমানখিনি বিচারিম সেটা বাস্তবসম্মত যদি নকরো নকরি পেলে আমি যদি 90% আমার হেৰি থাকিব বলে লোকেল মানুষের কারণে সিট রিজার্ভ থাকবে বলে আশা করে বহি থাকো বা দাবি করে বহি থাকো কেতিয়াও নহয়গৈ মই সেইকাৰণে কৈছো যে আমার জাতীয় আকাঙ্ক্ষাবিলাক আর জাতীয় দাবিবিলাক বাস্তবসম্মত হব লাগিব বাস্তবসম্মত নহয় পেলে আমি প্লেয়িং টু দ্য গ্যালারি মানুষের ভাল পাওয়া কথা কিছুমান কৈ পেলাই কোনোবা লিডার হব পাৰে কিন্তু সমস্যার সমাধান কেতিয়াও নহয় আপনার যে গেছিলেন যাওয়ার সময়তো আপনার বেলেগ এখন সপনত আপনার নিশ্চয় নিশ্চয় কিন্তু আমি যে 1992 চনত রিয়েলাইজ করেছিল যে আমি যে ঠাই গৈ আছো সেইটো এটা কুলদিশা কিন্তু আমি একো নাপাবই অন্ধগলি এটা সেই গলিটোর সিফালে ওয়াল এখন আছে তেতিয়া আমি পরাজিত সৈনিক হয়ে উভতি আহিছো আর কল্পজিৎ দেব ডাউরিয়া কোয়ার দরে আমি মানি লৈছো যে আমি নোৱাৰিলো আমার আমি বেশি উপরলৈ টোয়াইছিলো সেইখিনি পোৱাৰ কাৰণ আপোনালোকে আলোচনাৰ প্ৰথম আগবাঢ়ি যোৱা হয় কিন্তু এট দ্য সেম টাইম আমি এখন আলোচনাৰ নামত পইচা কেইটামান লৈ পেলাই বা হেৰি কেইটামান লৈ পেলাই সেইবিলাকো কৰা নাই আমি বহি দিছোঁ কিয় পিছৰ জাগেটো কৰক কৰি আছে আজিওতো আলফা স্বাধীনে অৰণ্যত থাকি অসমৰ সাৰ্বভৌমত্বৰ দাবীত সংগ্ৰাম কৰি গৈ আছে
কিন্তু আমি ভাবো যে অরুণ থাকাতকৈ আহি এখন নিজৰ স্বতন্ত্ৰৰি আমি এখন স্বাধীন দেশৰ নাগৰিক হিচাপে জীয়াই থকাৰ অধিকাৰ সকলোৱে পাব লাগে দুখ স্বাচন্দৰে নিজৰ ভাষা কৃষি সংস্কৃতি জীয়াই ৰাখি চাও হেইটো মই কৈছো কিন্তু এট দা সেইম টাইম কোনোবাৰ কলেজ বৰ ডাঙৰিয়া যদি আহি এৰুৱা ধৰণৰ চুক্তি এখন কৰি পেলাই আহে আপুনি ভাল পাব দেই আপুনি ভাবক তেওঁ অৰুণ থকাটো আমি বিচৰা নাই কিন্তু সেই বুলি তেওঁ আকৌ আহি পেলাই এনেধৰণৰ চুক্তি এখন প্ৰশ্ন কৰোঁ যে কাইলৈ যদি অসমত আৰু সশস্ত্ৰ সংগ্ৰাম কৰি আমাৰ আৰু 10,000 ল'ৰা মৰক নে কিবা এটা সেইটো এটা জাতীয় সিদ্ধান্ত হ'ব লাগে সেইকাৰণে যে 10,000 ফেমিলিক 50,000 ফেমিলিক অনিশ্চিত ভৱিষ্যতলৈ খালি দিয়াতকৈ সশস্ত্ৰ সংগ্ৰাম কৰিবলৈ যিসকলে কয় যে তেওঁলোকে নিজৰ ঘৰৰ ল'ৰা ছোৱালী পঠিয়াবলৈ সাজু হয়নে নহয় সেইটো চাব লাগে আজি আলফাৰ অতি হাৰ্ড কোৰ ছাপৰ্টাৰ তেওঁলোকৰ ল'ৰা ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ কিন্তু তেওঁলোকৰ মানে ওপৰ জেনেৰেশ্যনটো তেওঁলোক হাৰ্ড কোৰ ছাপৰ্টাৰ তেওঁলোকে পৰেশ বৰুৱাই হাতালি মাৰি থাকে কিন্তু তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালী কিন্তু আলফালৈ নপঠিয়ায় সেইটো এটা আটাইতকৈ দুৰ্ভাগ্যজনক সেইবিলাক সেইকাৰণে আমাৰ জাতীয় আকাংক্ষা আৰু জাতীয় দাবীবিলাক বাস্তৱসন্মত হ'ব লাগে বিশ্বাসঘাতকতা প্ৰতি স্তৰে স্তৰে হৈছে অসম আন্দোলনক বা অন্যান্য আন্দোলনবিলাকত সেই পৰিস্থিতিৰ মাজতে আমি আগুৱাই গৈ আছোঁ আৰু ভৱিষ্যত দিনত এটা ডাঙৰ শূন্যলৈ আমি গৈ আছোঁ ইয়াৰ পিছত যদি কাৰণ আজিৰ এই চুক্তিখনে অসমীয়া জাতিক একো দিব নোৱাৰে আৰু এই চুক্তিখনে আকৌ এক অন্ধকাৰ জগতলৈ আমাক লৈ গ'ল আমি আশা কৰিম যে পৰেশ বৰুৱা আগবাঢ়ি আহক সাৰ্বভৌমত্ব নহয় যিয়ে নহওক বা অন্ততঃ তেওঁলোক অসমৰ মানে চৰকাৰৰ লগত এটা আলোচনাত বহি শান্তিৰ পৰিৱেশ গঢ়ি তোলক তেতিয়াহে হয়তো ভৱিষ্যতৰ দিনত এই জাতিটোৰ যিটো অৱস্থা হৈছে এই জাতিটো জীয়াই উঠিব পাৰি শান্তি লাগিব উন্নয়ন লাগিব আৰু আমাৰ কাৰণে এটা ভাল বাতাৱৰণ সকলে বিচাৰিছে পৰেশ বৰুৱাই অসমক ভাল পায় ভাল পায় সেইকাৰণে অসমক ভাল পায় সুৰক্ষিত হৈ থাকক সেইটোৱে মূল বিষয় মই শেষ অংশটোলৈ যাম কিন্তু তাৰ আগে আগে এটা চমু বিৰতি লৈছো